सब कुछ तो मिल गया है,
ধুনীয়াকৈ গুলৈ ঘূৰি ফুৰিছে। আমি সব এতিয়া দাদী জানকী পাৰ্কত আছোঁ, আমাৰ নাস্তা পানী খাই আমি ফুৰিব আহি আছোঁ। আমাৰ সকলো গ্ৰুপৰ মহাৰথী জিনু মাতা, লগত মামণি মাতা, আমি সব আছে, পলি মাতা, কল্পনা মাতা গ'ল। ইমান ধুনীয়া চিনেৰী, আপোনালোকে সব আহিব দাদী পাৰ্কত। নাইকল পানী নাইকল পানী কেছে।